Namaskar, Ahombaki Rice, Punar Adoriso Apnalokok, Mori YouTube channel, IT with RK Baishyaloi. Pun Potame, Apnalokok, Moi Kobo Bisariso Apnoloke Mok, Ekuru on Mani channel to Zero Harbor, Zikini, Hozuk Paran Kurise, Zikini Apnokopra, my support by Su, Tabem Hoda Apnokos of Kitago, Tonabat, Apnoke Punobar Mur, Video to Hotio Harpape, Apnoke Punobar Mursan Lo, Hotia Hobe, Tonabat Jonaisu, Hakuru. সকলোৱে সুস্থ আছে সকলোৱে ভালে আছে আপোনালোকৰ বিহু ভালেই গল আপোনালোকৰ উৎসৱ পাৰ্বণৰ সময়খিনি অতি ভালদৰে আপোনালোকে কটাইছে বুলি মই আশাবাদী আজি মই আপোনালোকৰ সৈতে আলোচনা কৰিম এটা বিষয় এই বিষয়টো হৈছে গুড স্লিপিং হেবিট অৰ্থাৎ ভালদৰে আমি টোপনি যোৱাৰ অভ্যাস ইয়াৰ বিষয়ে এতিয়া কথাটো হ'ল আমি এই গোটেই ভিডিঅটোত এনালাইসিস কৰিব চেষ্টা কৰিম আমি এই গোটেই ভিডিঅটোত বিশ্লেষণ কৰিব চেষ্টা কৰিম যে টোপনি কি আৰু এটা ভাল টোপনিৰ কিয় প্ৰয়োজন আছে আমি সকলোৱে দিনটো 8 ঘণ্টা বা 9 ঘণ্টা বা কোনো কোনো ক্ষেত্ৰত 10 ঘণ্টা বা কিছু সংখ্যক ব্যক্তি এনেকুৱাও আছে যি হয়তো মোৰ নিচিনা কৈ প্ৰায় 10 ঘণ্টা 12 ঘণ্টা বা কেতিয়াবা তাতকৈ বেছি সময় কাম কৰিব লগা হয় তো তেনে ক্ষেত্ৰত আমাৰ নিচিনা যি সকল চাকৰিজীৱী লোক আছে বা আমাৰ নিচিনা যি সকল ব্যক্তি খুব ষ্ট্ৰেছত সময় পাৰ কৰি আছে তেনেকুৱা লোকসকল তথা যি সকল ছাত্ৰ-ছাত্ৰীয়ে উচ্চ পৰ্যায়ৰ পঢ়া-শুনা কৰি আছে উচ্চ পৰ্যায়ৰ ষ্টাডিত ব্যস্ত হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত এইটো বিষয় এটা খুব ডাঙৰ বিষয় হৈ পৰিছে আজিকালি যে আমি ভালদৰে টোপনি নেযাওঁ বা টোপনি আমাৰ ভালদৰে নাহে মই নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ মই বিগত যোৱা 5-6 বছৰত প্ৰতিদিনে প্ৰায় 8-9 ঘণ্টা বা কেতিয়াবা 10 ঘণ্টা বা 11 ঘণ্টাও কষ্ট কৰিব লগা হৈছে আৰু ইমানখিনি পৰিশ্ৰম কৰাৰ পিছতো ৰাতি হয়তো মই খুব বেছি 6 ঘণ্টা বা 4 ঘণ্টাহে টোপনি যাব পাৰিছোঁ ফলত মই আজি আপোনালোকক জনাব বিচাৰোঁ মোৰ নিজৰ এটা ব্যক্তিগত কথা সেইটো হৈছে মই আজি এটা ডিমেনচিয়া বুলি বেমাৰত ভুগি আছোঁ মই কথাসমূহ প্ৰায় পাহৰি যাওঁ বা কিছুমান বিষয় মই এনেকৈ পাহৰি পেলাওঁ যে তাক যদি মই লিখি নাৰাখোঁ মই হয়তো পিছত তাক মনত পেলাব নোৱাৰোঁ তেনেকুৱা সমস্যা মোৰ ক্ষেত্ৰত আহি পৰিছে মোৰ চুলিবোৰ সৰিব ধৰিছে আৰু আজি মই এলাৰ্জিক ৰাইনাইটিছৰ নিচিনা এটা বেমাৰত ভুগি আছোঁ মোৰ স্কিনৰ অকণ প্ৰব্লেম আহিছে এনেকুৱা কিছুমান সমস্যা মোৰ আহিছে আৰু এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু সমস্যা প্ৰায়ভাগ ব্যক্তিৰ ক্ষেত্ৰতে হৈ থাকে তেওঁলোকে হয়তো তাক বুজি নাপায় আৰু হয়তো তাৰ কাৰণবিলাক জানিব চেষ্টা নকৰে কিন্তু মই মোৰ এই বিশ্লেষণৰ পৰা এটা কথাই বুজি পাইছোঁ যে টোপনি নহাৰ যিটো সমস্যা এই সমস্যাটা যদি আপোনালোকে থাকে আৰু আপোনালোকে যদি এই সমস্যাত ভুগি থাকে তেতিয়াহ'লে আপোনালোকৰ দীৰ্ঘদিনীয়া কালত যদি আপোনালোকে এই সমস্যাৰ সৈতে যুঁজি থাকিব লগা হয় তেতিয়াহ'লে আপোনালোকৰ এনেকুৱা সমস্যা আহিব পাৰে গতিকে টোপনি সঠিক ধৰণে যাব পৰাটো আমাৰ কাৰণে এটা খুব দৰকাৰী স্বাস্থ্যকৰ অভ্যাস এটা গুড হেল্ডি হেবিট চ' এতিয়া আমি আলোচনা কৰোঁ টোপনি আমাক কিয় প্ৰয়োজন আমি জানো দিনটো কষ্ট কৰি যেতিয়া আমি পৰিশ্ৰম কৰি উভতি আহি দিনটো শেষ কৰোঁ আমাৰ শৰীৰৰ কোষবিলাকক জিৰণি লাগে আমাৰ চেলবিলাকে বহুত টায়াৰ্ড ফিল কৰে শৰীৰটোৱে বহুত কষ্ট অনুভৱ কৰে ভাগৰ অনুভৱ কৰে আৰু আমাৰ গোটেই কোষ কেন্দ্ৰ কলা মস্তিষ্ক মগজু স্নায়ু প্ৰত্যেকটো অংগকে ৰেষ্ট বা জিৰণিৰ প্ৰয়োজন হয় গতিকে সেই জিৰণি বা ৰেষ্টখিনি আমি প্ৰদান কৰা উচিত কিন্তু সেইটো যে আমি নকৰোঁ তাৰ ফলত আমি বিভিন্ন ইস্যুৰ সন্মুখীন হ'ব লগা হয় এতিয়া আমি আলোচনা কৰিম যে আচলতে আমি কি কি এনেকুৱা অভ্যাস কৰি তুলিব পাৰোঁ যিবোৰ অভ্যাসে আমাক ভালদৰে খোৱাত সহায় কৰিব পাৰে মই ইয়াত মোৰ ব্যক্তিগত জীৱনত এপ্লাই কৰা কিছুমান পদ্ধতিৰ বিষয়ে আলোচনা কৰিম প্ৰথমতে আপোনালোকে এইটো কথা নিৰ্ধাৰণ কৰিব লাগিব ৰাতি যদি শান্তিত শুবলৈ লাগে যদি ৰাতিৰ সময়খিনি আপোনালোকে শান্তিত নিদ্ৰা লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কোনো ধৰণৰ টেকন'লজিকেল ডিভাইচেছ কোনো ধৰণৰ গেজেট ব্যৱহাৰ কৰিব নালাগিব উদাহৰণস্বৰূপে আমাৰ আটাইতকৈ ভাল বন্ধু হিচাপে যাক আমি আঁকোৱালি লৈছোঁ আজিৰ দিনত স্মাৰ্টফোন টেবলেট লেপটপ যিকোনো ইণ্টাৰনেট ডিভাইচ এইবোৰ আমি আঁতৰাই ৰাখিব লাগিব অৰ্থাৎ আপুনি যদিহে নিশা 10টা বজাত টোপনি যাবলৈ হয় আপুনি প্ৰায় 8টা বজাৰ পৰা তেনেকুৱা ধৰণৰ কোনো ডিভাইচ চলাব নালাগিব বিশেষকৈ স্মাৰ্টফোনটো এই স্মাৰ্টফোনটো হৈছে আমাৰ একমাত্ৰ শত্ৰু যাক আমি ভুলক্ৰমে বন্ধু হিচাপে ভাবি আহিছোঁ আচলতে দিনৰ ভাগত ই বন্ধু কাৰণ আমাক বিভিন্ন কাম কৰিবলৈ ইয়াৰ সহায়ৰ প্ৰয়োজন হয় কিন্তু নিশাৰ ভাগত ই শত্ৰু হৈ পৰে গতিকে আপোনালোকে সেই শত্ৰুটোৰ পৰা দূৰত থাকিব লাগিব আপোনালোকে এটা অভ্যাস কৰি তোলক 8টা বজাত বা 9টা বজাৰ পিছত আপোনালোকে স্মাৰ্টফোন ব্যৱহাৰ নকৰিব প্ৰথমটো এইটো পদ্ধতি দ্বিতীয় পদ্ধতি আপোনালোকে যদি টোপনি যাব বিচাৰিছে শান্তিত তেতিয়াহ'লে খাদ্য গ্ৰহণ কৰাৰ প্ৰায় আধা ঘণ্টা বা 1 ঘণ্টা আগত স্নান কৰক নিজক পৰিষ্কাৰ কৰক আপোনালোকে গৰম দিনত কল্ড শ্বাৱাৰ আৰু ঠাণ্ডা দিনত ৱাৰ্ম শ্বাৱাৰ ল'ব পাৰে আপোনালোকে গ্ৰহণ কৰক আৰু তাৰপিছত খাদ্য গ্ৰহণ কৰক আৰু খাদ্য গ্ৰহণ কৰাৰ অলপ সময় পাছতে আপোনালোকে বিচনালৈ যাব
এটো কৰিব পাৰে তৃতীয় পদ্ধতিটো মই আপোনাক ক'ব বিচাৰিছোঁ আপোনালোকে যদিহে টোপনি যাবলৈ বিচাৰিছে সঠিকভাৱে নিশাৰ খাদ্যটো ভালদৰে গ্ৰহণ কৰিব আপোনালোকে খুব ভিটামিন ৰিচ খাদ্য গ্ৰহণ কৰিব আপোনালোকে খুব বেছি হেভি খাদ্য গ্ৰহণ নকৰিব যিবোৰ আপোনালোকে হজম কৰাত অসুবিধা হয় তেনেকুৱা খাদ্য পাৰিলে এৰাই চলক আৰু টোপনি যোৱাৰ আগতে প্ৰায় দুগিলাচমান পানী খাবলৈ চেষ্টা কৰক কাৰণ আমি জানো যে টোপনি ভাৱটো আহিব লাগিলে আমাৰ দেহত কোষসমূহক আমি উজ্জীৱিত কৰা উচিত আৰু তাৰ বাবে পানী গ্ৰহণ কৰিব পাৰে ইয়াৰ পাছত আপোনালোকে এটা কাম কৰিব পাৰে 108 বাৰ 108 times আপোনালোকে ওম শব্দটো ধ্বনিটো আপোনালোকে মনতে আওৰাব পাৰে আচলতে এই টেকনিকটো মই মোৰ সহকৰ্মী এগৰাকীৰ পৰা শিকিছোঁ তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ তেখেতে মোক এই টেকনিকটো শিকাইছিলে আপোনালোকে মনৰ ভিতৰতে ওমকাৰ বা ওম শব্দটো 108 বাৰ আওৰাব চেষ্টা কৰিব পাৰে আৰু ই আপোনাক সহায় কৰিব টোপনি অহাত সহায় কৰিব তো এইটো কৰিব পাৰে তাৰোপৰি আপোনালোকে যিটো কোঠাত শুবলৈ যায় যিটো কোঠাত আপোনালোকৰ বিছনাখন আছে বিছনাখন পৰিষ্কাৰ কৰি ল'ব ভালভাৱে সজাই ল'ব কোমল লেপ তুলি ব্যৱহাৰ কৰিব আৰু ৰুমটো পৰ্যাপ্ত পৰিমাণৰ পোহৰ ৰাখিব নালাগে ৰুমটোত আপোনালোকে অলপমান কম ধৰণৰ পোহৰ ব্যৱহাৰ কৰিব অলপমান কম উজ্জ্বল পোহৰ ব্যৱহাৰ কৰিব তাত ডিম লাইট বা তেনেকুৱা লাইট ব্যৱহাৰ কৰিব আৰু পাৰিলে আন্ধাৰ হ'লে ভাল কিয়নো আন্ধাৰত আমাৰ টোপনিটো সোনকালে আহিব গতিকে অন্ধকাৰ হোৱাটো ভাল কিন্তু মই আপোনালোকক এইটো ক'ব খোজা নাই যে কমপ্লিটলি অন্ধকাৰ কৰিব ডিম লাইট বা তেনেকুৱা মৃদু ধৰণৰ ৰং থকা এটা পোহৰ থকা বাল্ব আপোনালোকে ব্যৱহাৰ কৰিব পাৰে খুব বেছি কাঢ়া ৰঙৰ বা খুব বেছি বেছি ডিপ কালাৰৰ আপোনালোকে যাতে লাইট ব্যৱহাৰ নকৰে এইটো নকৰা ভাল তেতিয়া আপোনালোকৰ টোপনিটো ভাল আহিব আৰু এতিয়া আমি চাওঁ যে টোপনি যদি আমি ভালধৰণে যাওঁ আমাৰ এডভান্টেজ কি কি থাকিব আপোনালোকে যেতিয়া নেক্সট দিনা সাৰ পাই উঠিব নিজকে বহুত ফ্ৰেছ অনুভৱ কৰিব গাত যেন বহুত এনাৰ্জি আছে তেনেকুৱা ফিল কৰিব আৰু আপোনালোকে কি ফিল কৰিব আপোনালোকৰ দিনটো ভালধৰণে যেতিয়া আৰম্ভ হ'ব দিনটোত যিমানবোৰ কাম আপোনালোকে কৰিব বিচাৰিব প্ৰত্যেকটো কামতে যেন আপোনালোকে ছাকচেছফুল হৈছে তেনেকুৱা ফিল কৰিব আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত মই এই যে ভিডিঅ'টোত কৈছোঁ কথাখিনি চ' তেওঁলোকে যদি পালন কৰি চলে মই ভাবোঁ তেওঁলোকৰ মেণ্টেল যিটো এনজাইটি আৰু ষ্ট্ৰেছ আছে সেইটো কমিব গতিকে মই আজি আপোনালোকক সুস্থভাৱে টোপনি গ'লে বা ভালধৰণে টোপনি গ'লে কি কি লাভ হ'ব পাৰে আৰু মই নিজৰ ক্ষেত্ৰত এপ্লাই কৰা যিখিনি পদ্ধতি আছিল সেইখিনি শ্বেয়াৰ কৰিছোঁ তো মই আশাবাদী যদি আপোনালোকে মোৰ ভিডিঅ'টো চাইছে যদি মোৰ কথাখিনি উপকৃত হৈছে আপোনালোকে ভিডিঅ'টো যদি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু যদি আপোনালোকে ভাবে এনেকুৱা ধৰণৰ কণ্টেণ্টবিলাক আপোনাৰ মনৰ পচন্দৰ কোনো ব্যক্তিৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে শ্বেয়াৰ কৰক আৰু মোৰ এই চেনেলটোত মই কৰি থকা এই কামখিনিক আপোনালোকে যদি উৎসাহিত কৰিব বিচাৰিছে আপোনালোকক মই এটাই অনুৰোধ কৰিম আপোনালোকে মোৰ ভিডিঅ'সমূহ শেষলৈকে চাব যদি আপোনালোকে প্ৰথমবাৰ আহিছে ভিডিঅ'টোত যদি ভাল পাইছে একমত হৈছে লাইক কৰিব চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব তো পুনৰবাৰ মই এনেকুৱা ধৰণৰ টপিকৰ সৈতে আপোনালোকৰ লগত আৰু আলোচনা কৰিম গতিকে আজিলৈ সামৰণি মাৰিছোঁ ধন্যবাদ।